এই ছোৱালীজনীক আঁকিবলৈ অৰ্ডাৰ কৰিছে, মানে এইটো কমিশ্যন ৱৰ্ক হয়। বোধহয় এই পেইণ্টিংখন বাৰ্থডেত গিফ্ট কৰিব। আহকচোন এই পেইণ্টিংখন বনোৱাৰ আগমুহূৰ্তত ইয়াৰে পেঞ্চিলেৰে লাইন ড্ৰয়িংটো অৰ্থাৎ পেঞ্চিলেৰে কেনেকৈ অংকন কৰি লোৱা হয় সেইটো চাই লওঁ। এনেকুৱা ধৰণৰ পেইণ্টিং যদি আপুনিও বিচাৰে বা বাৰ্থডে গিফ্ট নাইবা যিকোনো গিফ্ট কৰিব বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত লিখিব পাৰে নাইবা মোৰ লগত যোগাযোগ কৰিব পাৰে। আহক এতিয়া বিশেষ দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মিষ্টাৰ গ্ৰাফ পেপাৰ নাইবা তেনেধৰণৰ অন্য এপৰ সহায়ত মোবাইলত থকা অৰিজিনেল ফটোখনত এনেকৈ গ্ৰাফ কৰি ল'ব লাগে। তাৰপিছত আমি আঁকিব খোজা কেনভাছ নাইবা ড্ৰয়িং পেপাৰখনত এনেকৈ লাইনবোৰ টানিব লাগিব, মানে বৰ্গবোৰ কৰিব লাগিব। যদি ফটোখন আঁকিব লগা ফটোখন ডাঙৰ হয় তেতিয়াহ'লে এই বৰ্গবোৰ ডাঙৰ হ'ব, আৰু যদি সৰু হয় তেতিয়া সৰুকৈ কৰিলে হ'ল। তাত যিমানটা বৰ্গ বা ঘৰ আছে ইয়াতো সিমানটা ঘৰ এনেকৈ হ'ব লাগিব, মানে সিমানটা লাইন এনেকৈ টানিব লাগিব। তাৰপিছত দুয়োটা এনেকৈ চেম লাইন হোৱাৰ পিছত এই ঘৰবোৰ চাই যোনটো নম্বৰ ঘৰত যিটো বস্তু আছে তেনেকৈ আঁকি গ'লে হৈ গ'ল। এই কথাখিনি ভালদৰে বুজি নাপালে বা এই কামখিনি ভালদৰে বুজি নাপালে কমেণ্ট কৰিব, এটা নতুন ভিডিঅ' লৈ আহি তাত ধুনীয়াকৈ বুজাই দিম। ইয়াৰ পৰা ভিডিঅ'টো টাইম লেপছ হ'ব নাইবা স্পীডত দেখুৱাম। আহক এতিয়া বাকী ড্ৰয়িংখিনি চাই লওঁ।
ছবিখন কালাৰ কৰা হ'ব যিহেতু লাইন ড্ৰয়িং এইখিনিয়ে এই ছোৱালীজনীৰ পেঞ্চিল স্কেটছটো হৈ গ'ল ইয়াৰ পিছত কেনেকৈ অইল কালাৰ কৰা হয় সেই ইয়াৰে নেক্সট পাৰ্টত ভিডিঅ'টো লৈ আহিম যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব আৰু যদি চেনেলটো আজি প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেলটো চুই দিব লগ পাম নেক্সট পাৰ্টত তেতিয়ালৈ দিছোঁ বাই